সোনাপুরৰ হহৰাত নিখা বৈন্য হস্তিৰ সন্ত্ৰাস হাতীৰ আক্ৰমণত এজন লোক আহত হোৱাৰ লগতে কেইবাজন লোকৰ কথমপি প্ৰাণ ৰক্ষা পৰে হাতী হাতী চাৰিটা আহিছে চাৰিটা ৰাতি দুটা বজাৰ পৰাই গোটেই ৰাতিটো একে ৰাতিপুৱা চাৰে চাৰিটালৈকে পুৰা একদম মানে উৎপাত কৰি আছে ফৰ্চৰ ভাঙি একেবাৰে মানুহ ওলাব নোৱাৰা মানে চলিকেইটা কোনোমতে একে বিচনাপৰ টানি লৈ গৈছোঁ টানি লৈ কোনোমতে ওলাইছোঁ খাদ্যৰ সন্ধানত পাহাৰৰ পৰা নামি অহা এটা চাৰি পাঁচজনীয়া হাতীৰ জাকে নিশা হহৰা বৰকুক গাঁৱৰ তিনিটাকৈ পৰিয়ালৰ ঘৰ ভাঙি লণ্ডভণ্ড কৰে নিশা পৰিয়ালকেইটাই শুই থকা অৱস্থাতে হঠাতে হাতীৰ জাকটোৱে ধান চাউল বিচাৰি ঘৰকেইটাত আক্ৰমণ চলাই ভাঙি লণ্ডভণ্ড কৰে পৰিয়ালৰ আটাইকেইজন লোক পিছদুৱাৰেদি পলাই প্ৰাণ ৰক্ষা কৰে যদিও এটা পৰিয়ালৰ এজন যুৱক আক্ৰমণত গুৰুতৰভাৱে আহত হয় উল্লেখ্য যে বিগত দুই তিনিমাহ ধৰি বন্যহস্তীৰ জাকটোৱে দিনৰ ভাগত ওচৰৰ পাহাৰত থাকে যদিও নিশা হোৱাৰ লগে লগে খাদ্যৰ সন্ধানত গাঁৱত প্ৰৱেশ কৰি দৈনিক সন্ত্ৰাস চলায় কেৱল বৰকুক গাঁৱতেই নহয় হহৰাৰ কেইবাখনো গাঁৱত বিগত কিছুদিন ধৰি হাতীৰ জাকটোৱে সন্ত্ৰাস চলাই ঘৰ দুৱাৰ অনিষ্ট কৰাৰ লগতে বাৰীৰ বহু মূল্যৱান গছ গছনি ভাঙি ক্ষতিসাধন কৰিছে এই ক্ষেত্ৰত বন বিভাগে একো ব্যৱস্থা গ্ৰহণ নকৰাত শংকিত হৈছে অঞ্চলবাসী ৰাতি কেইটা বজাত হাতী আছে আমাৰ গাঁৱত ৰাতি প্ৰায় দুটা বজাৰ পৰা চাৰে চাৰিটামান বজালৈ হাতীয়ে উপদ্ৰৱ কৰে আমাৰ গাঁওখন হ'ল গুৱাহাটী মহানগৰ জিলাৰ অন্তৰ্গত সোণাপুৰ ৰাজচক্ৰৰ পহৰা বৰগুক গাঁও এই গাঁওখনত যোৱাকালি প্ৰায় চাৰি পাঁচটামান হাতী আহি গাঁওখনৰ কেইবাটাও পৰিয়ালৰ ক্ষতিসাধন কৰে বিশেষকৈ কেশৱ ডেকাৰ ঘৰত ঘৰ ভাঙে শান কুমাৰ দাসৰ ঘৰত ঘৰ ভাঙে কুলেন দাসৰ ঘৰ ভাঙে ইয়াৰ উপৰিও নিপুল ডেকাৰ ভতিজাক বাবি বুলি এজন কিশোৰ আছিলে কিশোৰজনৰ হাতীৰ আক্ৰমণত যথেষ্ট গুৰুত্বপূৰ্ণভাৱে আঘাতপ্ৰাপ্ত হয় গতিকে এই পৰিয়ালবিলাকক আজিয়ে নহয় আজি প্ৰায় দহ দিনমান ধৰি এই অঞ্চলটোত হাতী বিচৰণ কৰি আছে বন বিভাগক খবৰ দিয়া হৈছিল যদিও এদিন আহিছিলে বন বিভাগে কিন্তু তেওঁলোকৰ পৰা বিশেষ সুফল পোৱা নাই আমি চৰকাৰক অনুৰোধ কৰিছোঁ এই দুখীয়া পৰিয়ালবিলাকৰ যি ঘৰ দুৱাৰ ভাঙিছে বা কেইবাটাও পৰিয়ালৰ ভঁৰাল ভাঙি সাঁচি ৰখা ধান পৰ্যন্ত খাই পেলাইছে এই দুখীয়া পৰিয়ালবিলাকক যাতে চৰকাৰে কিবা অকণমান হ'লেও সহায় সাহাৰ্য আগবঢ়াই দুখীয়া পৰিয়ালবিলাকক চলি যোৱাত সহায় কৰে কাৰণ প্ৰতিটো পৰিয়ালে হাজিৰা কৰি খোৱা পৰিয়াল এই পৰিয়ালবিলাকৰ এবাৰ ঘৰ ভঙা মানে তেওঁলোকৰ ঘৰটো কেনেকৈ তেওঁলোকে আৰু বনাই ল'ব এইটো এটা চিন্তনীয় বিষয় হৈ পৰিছে এতিয়া গতিকে বন বিভাগকো আমি অনুৰোধ কৰিছোঁ যাতে হাতীকেইটা কিবা নিয়ন্ত্ৰণ কৰে আৰু বন বিভাগে ব্যৱস্থা গ্ৰহণ কৰে এইখিনি আমাৰ চৰকাৰলৈ বিশেষ অনুৰোধ নিউজ ডেস্ক ৰিপৰ্ট সময় অসম